নমস্কাৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু মই বৰ্তমান আছোঁ চৰাইদেউ জিলাৰ সোণাৰীত এইফালে দেখাই দিয়ক গ্ৰেণ্ড অ'পেনিং এতিয়া ওপৰলৈ দেখাই দিয়ক দ্য শ্যাম হোটেল এণ্ড ৰেষ্টুৰেণ্ট এখন নতুন হোটেল অ'পেনিং হৈছে চৰাইদেউ জিলাৰ সোণাৰীত এখন ডাঙৰ মেনু লৈ আহি আছে দ্য শ্যাম হোটেল এণ্ড ৰেষ্টুৰেণ্ট আৰু ইয়াত আছে থকা খোৱাৰ সুবিধা কিন্তু প্ৰথমতে আপোনালোকক দেখাইছোঁ কেলৈ মেনুখন প্ৰথম হৈছে খোৱা বোৱা এক গাল বস্তু লৈ আহি আছে আৰু গোটেইখিনি ভিতৰত মোৰ চকুত লগা বস্তুটো হৈছে এইটো থাই এন ইণ্ডোনেছিয়ান মানে জুতিটো ইয়াত ল'ব পাৰিব ইয়াত এটা খুব ধুনীয়া সুবিধা ৰাখিছে ওচৰতে এখন নাৰ্ছিং হোম আছে গতিকে বেমাৰী মানুহে অন্ততঃ মানে যি টি বস্তু নাখায় তেওঁলোকে যদি ভাবে বোলে বনাই খাব গতিকে এইটো এটা ৰুম ৰাখিছে য'ত গেছৰ সুবিধা আছে মানে তেল নিমখ পানী চব গোটেই বস্তুখিনি থাকিব আৰু ইয়াত আপোনালোকে বনাই খাব পাৰিব এটা ন্যূনতম খৰচ দিলে আপোনালোকে ইয়াত খানাটো বনাই লৈ যাব পাৰিব আৰু মই বৰ্তমান উপস্থিত আছোঁ চৰাইদেউ সোণাৰী নাহৰ আলিত মানে নাহৰ আলি বুলি ক'লে আপোনালোকক এইফালে দেখাই দিছোঁ সেই ওপৰত টাৱাৰটো দেখিছে কনকটা ফালৰ পৰা সোণাৰী এছ টি চিৰ ওচৰত ওলোৱা যিটো ৰাস্তা আছে তাতে আপোনালোকে ৰয়েল এনফিল্ডৰ ডিলাৰখনটো দেখিছে আৰু ওপৰত এফালে দেখাই দিয়া দ্য চ্যাম হোটেল এণ্ড ৰেষ্টুৰেণ্ট নতুনকৈ খুব ধুনীয়া এখন হোটেল অ'পেনিং কৰিছে আহক ভিতৰলৈ সোমাই যাম গোটেই ভিডিঅ'টোত আপোনালোকক দেখুৱাম কেনেকৈ অ'পেনিং হৈছে কি কৰিছে আৰু কি কি সুবিধা আছে কি কি পাব গোটেই কথাখিনি ভিডিঅ'টোত আপোনালোকক দেখাম গতিকে আমাৰ লগত প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আহক আৰু আজি যিহেতু গ্ৰেণ্ড অ'পেনিং এইফালে খুব ধুনীয়া লগাই থৈছে চাওক এইফালে চাওক বাৰ এপ্ৰিল গ্ৰেণ্ড অ'পেনিং আৰু এইফালে দা শিয়াম হোটেল এণ্ড ৰেষ্টুৰেণ্ট আজি মানে একদম মজা ভাইভ এটা দি ৰাখিছে বৰ ধুনীয়াকৈ সজাইছে আহক ভিতৰলৈ সোমাই যাম আৰু সোমালেই প্ৰথমতে প্ৰথম ফ্ল'ৰটোত অ'পেন ইয়াত মানে চেল্ফি টেলফি মাৰি পাৰিব দিয়া ফটোক মাৰি দিয়া ধুনীয়াকৈ আৰু এইফালে আহক ভিতৰলৈ সোমাই যাম মানে ফাৰ্ষ্ট মানে ফাৰ্ষ্ট ফ্ল'ৰটোত আছেই সেইখিনি পিছত দেখাম এতিয়া মানে কি হ'ল মেইন ৰেষ্টুৰেণ্ট পাৰ্টটো আছে ওপৰত গতিকে ৰেষ্টুৰেণ্টখন মেইন খোৱা বোৱা বস্তুটো মেইন বস্তু গতিকে গতিকে থকা মেলা পিছত দেখাম আজি আগে খোৱা বস্তুহে আহা এইখন এইখন এই বস্তুটো লৈ পিনি সদায় মই কনফিউজ ইয়াক ঠেলিব লাগে নে টানিব লাগে ঠেলিব লাগে নে টানিব লাগে মানে ঠেলিবই লাগে দিয়ক মানে মই টানো ঠেলোঁ মানে দুটা কাম কৰি থাকোঁ ভাগৰ লাগি গৈছে মানে তলত বাকী বস্তুখিনি আছে মেইন বস্তুটো ওপৰত আছে ওপৰত খোৱা বোৱা বস্তুবোৰ আছে ওপৰত গতিকে প্ৰথম খোৱাটো দেখাব লাগিব সেইকাৰণে কৈছিলোঁ এতিয়া খোৱাটো নেদেখাওঁ খুলিছে ককাইদেউ উত্তম শ্যাম মানে খুব ধুনীয়া পৰিকল্পনা কৰি আৰু এইবোৰ অতিথি এইফালে এলবাৰ্ডা আছে এইফালে আমাৰ মৌচুমী বাইদেউ হাই এটা দি আৰু এইফালে দেখাই দিয়ক মানে গোটেই হোটেল ৰেষ্টুৰেণ্টৰ মানুহখিনি লগ খাইছে এখেত মৃদুদা তেখেতো শুনাইত মানে ৰেষ্টুৰেণ্টৰ ব্যৱসায় অঁ গতিকে আৰম্ভণিতে আপোনালোকক মই খোৱা বোৱা জেগাটোৱে দেখাওঁ অঁ খুব এটা আহল বহল ধুনীয়া জেগাত তেওঁলোকে মানে ৰেষ্টুৰেণ্ট পাৰ্টটো ৰাখিছে চোফা তোফাবোৰ খুব ধুনীয়া আৰু ডাইৰেক্ট এখন ডাইনিঙতে বহিয়েই দিওঁ আৰু এইফালে আহি গ'ল আমাৰ প্ৰাঞ্জলদাৰ জীৱন আৰু সংস্থাপন অলপ ওচৰলৈ গুচি আহা অঁ এই কি খালে সেইটো পোলাও আছিলে আৰু ছাগলী মাংস আছিলে ছাগলী মাংস চিকেন হয় আৰু পনীৰ আছিলে খাই কেনেকুৱা পাইছে ভাল লাগিছে আৰু এইফালে ষ্টাফ আছে গোটেইখিনি খুব ধুনীয়াকে মানে মেইনটেইন কৰিব যিহেতু কৈছো আজি আৰম্ভণি দিন গতিকে অলপ চকী তকিবোৰ এনেকুৱা কিবা কিবি হৈ আছে খুব ধুনীয়া সজাই দিব আহিব ফটো মাৰিব ফটো মাৰিবলৈ খুব ধুনীয়া জেগা ৰাখিছে এইফালে চব এইফালে এইটো খুব ধুনীয়া গুড ভাইটছ ইয়াত মানে ভাল লাগিব মনটো আৰু এইফালে আমাৰ ককাই আছে আহক কথা পাতোঁ ৰেষ্টুৰেণ্ট খুলিবলৈ কেলৈ মন গ'ল যিহেতু সোণাৰীত ভাল ৰেষ্টুৰেণ্ট নাছিলে আৰু ভাল হোটেল নাছিলে সেইকাৰণে নিজে অলপ ফুডিও হয় সেইকাৰণে নিজে মানে এটা ইনিচিয়েটিভ এটা লৈছোঁ সোণাৰীৰ ৰাইজৰ কাৰণে আৰু নিজৰ কাৰণেও হ'ব অভিয়াছলি এইখন হৈছে মেইন বস্তু মেইন বস্তু মানে এখন ডাঙৰ ৰেজিষ্টাৰ বুক কিতাপ চৰ পৰা দেখাই দিয়া এইখন আচলতে তেওঁলোকৰ মেনু শুনি আৰু এই মেনুখনত বহুত বস্তু দেখিছোঁ বহুত আছে হা হয় প্ৰথম পাই কওক একদম শ্বৰ্টকৈ ফিছৰ পৰা ধৰি ব্ৰিজাৰ পৰা ধৰি আপুনি ননভেজ এ পিজাৰ পেৰঞ্চ ফ্ৰাই ডিছ এভ্ৰিথিং মানে আপোনালোকৰ ইয়াত ভাল এটা বস্তু মানে এইবোৰ চব এজুৱেল আছে এজুৱেল চব লাইক ফাই ইউডিয়ান আৰু ইণ্ডোনেছিয়াৰ যিটো টেষ্টটো ইয়াত টেষ্টটো ইয়াত পাব তাৰপিছত এইটো এইটো মানে বিশেষকৈ টেষ্ট কৰিবলৈ আহিব লাগে বাকীটো আৰু ইণ্ডিয়ান ফুড ইণ্ডিয়ান ফুড যিখিনি এখন ৰেষ্টুৰেণ্টত পায় গোটেইখিনি পায় গোটেইখিনি সাজু কৰিছে আৰু কুক ক'ৰ পৰা আনিছে কুকটো একচুৱেলি এতিয়া হ'ল টেষ্ট দাৰ্জিলিং ক'ৰ মানে অসমৰ হয় আমাৰ গোলাঘাটৰ হয় ত' নাগালেণ্ড দাৰ্জিলিং আউট অফ আছাম মানে অভিজ্ঞতা থকা কুক আছে আৰু এটা ভাল ষ্টাফ ৰাখিছে যিটো ষ্টাফে ভালকৈ ছাৰ্ভ কৰিব লাগিব আপুনি মেনেজমেণ্ট তেখেতে মেনেজমেণ্ট চাব গতিকে গোটেই বস্তুটো চলাবৰ কাৰণে এটা ভাল টীম লাগে আৰু গোটেই টীমটোৰ সৈতে সাজু হৈছে দ্য চিয়াম হোটেল এণ্ড ৰেষ্টুৰেণ্ট আৰু এতিয়া দেখাম আপোনালোকক তেওঁলোকৰ কিটচেন কিটচেনটো সাধাৰণতে নেদেখায় বা দেখাব মানে কি হ'ল চব সোমোৱাটো মানে বেয়া এটা সোমাব নালাগে এডমিশ্যন লিখাই আছে হ'লেও মই ইয়াৰ পৰা নে বিচাৰিম দাদা অঁ অঁ এইফালে ককাইদেউ আছে মেইন মানে কুক হিচাপে আপোনাৰ ঘৰ মোৰ ঘৰ গোলাঘাট চঙাজান গোলাঘাট আগত ক'ত আছিলে আগত মই ডিমাপুৰ আছিলোঁ ৰেষ্টুৰেণ্টত আছিলে ৰেষ্টুৰেণ্টত আগতে আৰু এখেতে গোটেই খুব ধুনীয়া ধুনীয়া খানাৰ জুতি দিব আৰু অলৰেডি আমি টেষ্ট কৰিলোঁ আৰু কিটচেনটো এদিন মই কিন্তু দেখাম তেওঁলোকৰ কিটচেনটো অলপ আন কম অনিউনিক আপোনালোকৰ মানে খুব বহুত টকা খৰচ কৰি বনাইছে আজি হোৱা নাই বাৰু আজি অপেনিং দিন অলপ মানে খেলি মেলি এটা হৈ আছে গতিকে পিছত দেখাম অকল চিন্তা কিন্তু মই তেওঁলোকৰ কিটচেনটো দেখাম কিটচেনটোত কিন্তু চাবলগীয়া বহুত বস্তু আছে মানে কেনেকৈ বনাই খানাখিনি সাধাৰণতে হেৰিয়ে নেদেখে মানে আমাৰ কি বুলি কয় বুলি কওঁ কাষ্টমাৰেটো খানাটো নেদেখে কেনেকৈ মানে ইয়াত বোলে কাষ্টমাৰ চাই যাব পাৰিব কেনেকৈ মানে হয় হয় অঁ সেই পুৰা পিয়ৰ হাইজেনিক হ'ব পূৰা হাইজেনিক হ'ব সেই বস্তুটোৱে ভিডিঅ' জৰিয়তে মই কওঁ আৰু এতিয়া দেখাম আপোনালোকক মানে থকা হোটেলখিনি মানে য'ত গ্ল'জ গ্ল'জ ব্যৱস্থাটো দেখাম এইটো টু জিৰ' ছিক্স সেইটো খুলি দেখাইছে এইফালে লাইট জ্বলিব এক দুই তিনি ষ্টাৰ্ট অ' অ' বঢ়িয়া আৰু এইফালে ইয়াত মানে কি হ'ল ইয়াত মানে দুখন বেড আছে এই আজিকালি হোটেলবোৰত এনেকুৱা এটা বনাই থয়েই আৰু এইটো হেৰি হা আৰু এইফালে লাভ সেই নহয় এইটো ভাড়া কিমান মিনিমাম তোমাৰ এইটিন হাণ্ড্ৰেডৰ এইটিনৰ পৰা আৰম্ভ আৰু লাষ্টি ফাইভ হাণ্ড্ৰেডি ফাইভ ৰুম অম আছে আৰু চুইট ৰুমৰ ব্যৱস্থা আছে সেইটোও দেখাম আৰু ফেচেলিটি খোৱা বোৱা চব এভ্ৰিথিং মানে গোটেইখিনি আছেনে গোটেইখিনি ৰুমে তেওঁলোকৰ এ চি আৰু ষ্টাৰ্টিং এইটো এইটো প্ৰাইচ কিমান ওঠৰ ওঠৰশ টকা প্ৰাইচ এইটো ৰুম তেওঁলোকৰ আৰু আজি যিহেতু অপেনিং হৈছে আপডেট হৈ থাকিব মানে এইটো তেওঁলোক আগতে কৈছে যে যিহেতু আজি আৰম্ভণি হৈছে গতিকে বস্তু আহি থাকিব আৰু কিবা কিবি এইবোৰ লগাবলৈ মেলিবলৈ আছে হা ফেচেলিটি আৰু বাঢ়িব বস্তুটো নকমেই বোলে বাঢ়িব বুলি কৈছে কিন্তু আজি যিহেতু আৰম্ভণি দিন গতিকে এয়াই বলক আৰু বেলেগ ৰুম দেখাম এতিয়া ওপৰৰ পাতটো মই দেখালোঁ এতিয়া দেখুৱাওঁ মই তলৰ পাতটো তলত ওপৰ এইটো মানে বিলিং ইয়াত বিল ডেক্স ইয়াত মানে বিলিং হ'ব ওপৰত এটা ৰিচেপশ্যন তলত এটা ৰিচেপশ্যন আৰু ওপৰতো ৰুম দেখালোৱেই এতিয়া তেওঁলোকৰ তলত ৰুম দেখাম ওৱান জিৰ' ওৱান ওৱান জিৰ' টু এইটো হৈছে ওৱান জিৰ' টু ধুনীয়া ধুনীয়া মানে চবতে আজিকালি এইটো হাড় ৰাখেই আৰু ন এইটো ৰুমৰ ভাড়া এইটো ৰুমৰ ভাড়া কিমান এইটো ৰুমৰ ভাড়া হৈছে টুৱেণ্টি টু হাণ্ড্ৰেড টুৱেণ্টি টু এ চি ধুনীয়া এ চি এ চি বনাইছে টুৱেণ্টি টু মুঠতে আপোনালোকৰ ৰুম কেইটা হ'ব ট'টেল ট'টেল ইলেভেন এঘাৰটা এঘাৰটা ৰুম হ'ব এওঁলোকৰ যিখিনি যোগাযোগ নাম্বাৰ আমি তলত দি দিম লিংক দি দিম আপোনালোকে কোনোবাই যদি হোটেলৰ দৰকাৰ হয় তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব আকৌ কৈ দিছোঁ এই যিটো লোকেশ্যন আছে আপোনালোকে নাহৰ আলি মানে নাহৰআলি বুলি কয় আৰু নাহৰ আলি হৈছে আমাৰ সোণাৰী এছ টি চিৰ কাষেদি যিটো ৰাস্তা সোমাই আহিছে কৰ্ণকটাৰ ওচৰত ওলোৱা ৰাস্তা কৰ্ণকটাৰ ওচৰত যিটো ৰাস্তা সি ওলাইছে সেই যিসকলে চিনি পাই গম পাব আৰু তেওঁলোকৰ নেটত মাৰিলে পাই যাব পাই যাব নেটত মাৰিলে পাই যাব চাম হোটেল এণ্ড ৰেষ্টুৰেণ্ট বুলি আৰু তলত ৰয়েল এনফিল্ডৰ ডিলাৰ আছে কলা ৰঙৰ এটা খুব ধুনীয়া বিল্ডিং আহিব থাকিব খাব আপোনালোকৰ কথা

লৈ আনিছে এইখিনি আছিলে ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ যিসকলে ভিডিঅ'টো চাই ভাল পালে কাইণ্ডলি বন্ধু মহলৰ মাজত এটা শ্বেয়াৰ কৰি দিব যাতে বন্ধুজনে পাই ভিডিঅ'টো আৰু আহি এবাৰ খাই যাবহি আৰু লগতে এখেতক এটা উৎসাহ জনাব যাতে আগবাঢ়ি যায় কাৰণ আমিবোৰ আহি আপোনালোকৰ ইয়াত মানে উৎসাহ জনালেতো আপুনি আগবাঢ়ি যাব তো এনেকুৱা এটা উদ্দেশ্য আগত ৰাখি ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ সদায় লগ পাই থকা ককাইদেউ এজনে এটা কাম কৰিছে বহাগৰ মানে কাইলৈ বিহু আছে বিহু আগদিনাই আৰম্ভ কৰিছে বাৰ্থডে' বুলি গতিকে এখেতৰ এইখনৰ উত্তৰ্তৰ কামনা কৰিছোঁ নতুন ভিডিঅ' তাত আকৌ লগ পাম ধন্যবাদ